গুড ইভিনিং বন্ধুসকল, মই আজি বিশেষ এজন ব্যক্তি ঘৰলৈ আহিছোঁ, যিজন ব্যক্তিৰ নাম হৈছে কবিশ্বৰ শইকীয়া। ঘৰ কুৰুৱাবাহীত তেখেতৰ অলৰেডি ছেৰিকালচাৰ মানে ৰেচম বিভাগত চাকৰি কৰি অলৰেডি অৱসৰপ্ৰাপ্ত হৈছে। আৰু তেখেতৰ বিদায় সম্বৰ্ধনাৰ অনুষ্ঠানক কেইপদমান উপহাৰ আপোনালোকক দেখাইছোঁ, এয়া উপহাৰ। আৰু কুন্দন খগেশ্বৰ শইকীয়া তেখেতৰ ঘৰত আছো, তেখেতৰ ওচৰলৈ মই আগবাঢ়ি গৈছোঁ। যোৱাৰ আগমুহূৰ্তে তেখেতৰ এয়া নাতিৰ সৈতে দিল্লীত এইটো মন্দিৰটোৰ নামটো কি আছিলে অক্ষয়ধাম, আৰু এয়া হৈছে মহাসতী জয়মতী তিথি উৎসৱৰ শতবাৰ্ষিক সামৰণি অনুষ্ঠানত সম্বৰ্ধনা পত্ৰ। এয়া হৈছে বন্ধুক বিদায় পৰত দেৱ শইকীয়াৰ এটা কবিতা, আৰু এয়া চৰকাৰী পেঞ্চনা সন্থাৰ তৰফৰ পৰা সম্বৰ্ধনা পত্ৰ। আৰু এয়া হৈছে আমাৰ শ্ৰমিক নেতা অখিল গগৈৰ লগত ঘৰত ৰাজহুৱাৰ ফটো। এইজনে সেইজন খগেশ্বৰ শইকীয়া, তেখেত নাতিক লগত লৈ বহি আছে। নমস্কাৰ শইকীয়াদেৱ। নমস্কাৰ নমস্কাৰ। সেই আপোনাৰ ঘৰলৈ আহিলোঁ আপোনাৰ খবৰ ল'বলৈ, লগতে আপোনাৰ শৈশৱকালৰ অকণমান থূলমূল আভাস, লগতে কৰ্মৰ জীৱনৰ অকণমান ইতিহাস জানিবলৈ। আপোনাৰ শৈশৱ দিনটো কেনেধৰণে পাৰ কৰিল অকণমান আপুনি কওক। আচলতে মোৰ জন্ম জেগা হ'ল দেৰগাঁৱৰ দাধৰা অঞ্চলত। হয়, দাধৰাত মোৰ জন্ম 1935 চনত। হয়, আৰু ভূমিকম্প 1950 চনৰ ভূমিকম্পৰ পাছত আমাৰ ল'ৰা ছোৱালীকেইটালৈ দেউতাক ঘূৰা বাহিলেও উঠি আহিলে 1950ৰ ভূমিকম্পৰ পাছত। আৰু মই তাতে দাইগাঁৱতে আমাৰ পুৰণা বাৰীখনতে থাকি দাইগাঁও আই চিবত পঢ়িলোঁ, আৰু তাৰপৰাই মই পঢ়ি মেট্ৰিক পাছ কৰিলোঁ। কিন্তু সেই সময়ত আমি যি সময়ত দেৰগাঁও আইচিবত পঢ়িছিলোঁ, সেই সময়ত মানে আপোনাৰ দেৰগাঁৱৰ পৰা ঘূৰাবাৰী বোকাখাটলৈ কোনো যোগাযোগৰ ব্যৱস্থা নাছিলে, বাছ নাছিলে বা কোনো যোগাযোগৰ কোনো ব্যৱস্থাই নাছিলে। আমি মই মাহেকত ঘৰলৈ আহিব লাগে এবাৰ ৰেচন ল'বৰ কাৰণে, গতিকে আমি এই 40 মাইল ৰাস্তা খোজকাঢ়ি আহোঁ। আহি দেৰগাঁৱৰ পৰা কুৰাবাৰীলৈ, তাৰপৰা 12:45 আহোঁ, আহি পেলাই কুৰাবাৰী পাওঁতে ৰাতি 9:30 বাজি যায় আমাৰ ঘৰ পোৱালৈকে। তেনেকৈয়ে পঢ়িলোঁ, আৰু ঘৰৰ পৰা 5 টকা দিয়ে মাহেকত মোক মানে খৰচা, এমাহৰ খৰচা 5 টকা দিয়ে, তাৰে মই 4 টকা খৰচ কৰি 1 টকা পকেটত থাকেগৈ, সমস্ত কিনি ফুটি খাই বৰ্ডিং কৰি থাকোঁতে। গতিকে এতিয়া এখন তামোলৰ দাম এতিয়া বৰ্তমান 5 টকা, গতিকে মোক 5 টকা এমাহ কাঢ়িলে। সেইটো দিন এতিয়া মন কৰিলে কিবা আচৰিত যেন লাগে। যেই নহওক, তেতিয়া তাতে থাকি মই 1959 চনত মেট্ৰিক পাছ কৰিলোঁ, কৰি আহি পেলাই ঘৰ পালোহি। আৰু ইতিমধ্যে মই দৰখাস্ত কৰিছিলোঁ ৰেচন বিভাগত প্ৰশিক্ষণৰ কাৰণে, মই চিলেকশ্যন পালোঁ, গোটেই অসমৰ ভিতৰত প্ৰথম হৈ চিলেকশ্যন পাইছিলোঁ। অসম মানে তেতিয়া মেঘালয়, অৰুণাচল, মিজোৰাম, নাগালেণ্ড চবৰে ভিতৰত মই ফাৰ্ষ্ট হৈছিলোঁ। হৈ তাত মই চিলেকশ্যন হ'লোঁ, হৈ তাৰপৰা মই ৰেচন প্ৰশিক্ষণ ল'লোঁ তিতাবৰলৈ, এবছৰীয়া কোৰ্চ সেইটো। আৰু লগালগ ইতিমধ্যে তিতাবৰত কলেজ হৈছিলে, গতিকে মই নৈশ শাখাত IAT নাম লগালোঁ। দিনত ৰেচম বিভাগৰ প্ৰশিক্ষণ আৰু ৰাতি কলেজত কৰোঁ, এনেকেই কৰিলোঁ। ৰাতি নাইট কলেজত? নাইট কলেজত কৰিছিলোঁ, তিতাবৰত। তিতাবৰত? হয় হয় হয়। আৰু তেতিয়া তিতাবৰত মই এই ছাত্ৰ একতা সভাৰ মই সভাপতি নিৰ্বাচিত হৈছিলোঁ। হয়, সেই সময়তে আকৌ একে সময়তে তিতাবৰ আঞ্চলিক ছাত্ৰ সন্মিলন, তেতিয়া ছাত্ৰ সন্থা নাছিলে, ছাত্ৰ সন্মিলনৰ মই সভাপতি নিৰ্বাচিত হৈছিলোঁ। তেতিয়াতো তিতাবৰ মহকুমা হোৱাই নাই? নাই হোৱা, নাই হোৱা। তিতাবৰ আঞ্চলিক ছাত্ৰ সন্মিলন আছিলে তেতিয়া, সেইখন তাৰো মই সভাপতি নিৰ্বাচিত হৈছিলোঁ। আৰু সেই 60 চনতে ভাষা আন্দোলন হৈছিলে অসমীয়া ভাষাৰ আন্দোলন, 60 চন তেতিয়া চিফ মিনিষ্টাৰ আছিলে বিমলা প্ৰসাদ চলিহা, তেওঁৰ দিনত হৈছিল এইটো আন্দোলন, তীব্ৰতৰ আন্দোলন হৈছিলে। আৰু সেই আন্দোলনৰ মোকো মোক সভাপতি মোকে পাতিছিলে তাৰ ৰাইজে, ভাষা আন্দোলনৰ 60 চনৰ ভাষা আন্দোলনৰ নেতৃত্ব বহন কৰিছিলোঁ। ইতিমধ্যে
আন্দোলন গৈ তিব্বত রূপ ধারণ করলে হিংসাত্মক রূপ ললে আন্দোলন গুড়ি দেহটা কোন আসলে তেতিয়া মই আছিল সন্মিলন আছিল।